নদীত বাগৰি পানীত সোমাই গ'ল বাহন। দুৰ্ঘটনাত 4গৰাকী মহিলাসহ 9জন লোকৰ মৃত্যু। শুক্ৰবাৰে উত্তৰাখণ্ডৰ ৰামনগৰৰ ঢেলা নৈত সংঘটিত হয় এক বেদনাদায়ক দুৰ্ঘটনা। পৰ্যটকৰে ভৰা এখন 4চকীয়া বাহন নদীত পৰি যোৱাৰ ফলত 9জন লোকে প্ৰাণ হেৰুওৱাৰ বিপৰীতে এগৰাকী কিশোৰীক নিৰাপদে উদ্ধাৰ কৰা হৈছে। দুৰ্ঘটনা সন্দৰ্ভত তথ্য প্ৰদান কৰি কুমাওঁ ৰেঞ্জৰ DIG আনন্দ ভৰণে কয় যে ৰাতিপুৱাৰ পৰা হোৱা ধাৰাসাৰ বৰষুণৰ বাবে নদীৰ পানী যথেষ্ট বৃদ্ধি পোৱাত পথৰ ওপৰেৰে পানী বৈ আছিল, যাৰ ফলতেই সংঘটিত হয় দুৰ্ঘটনাটো। দুৰ্ঘটনাৰ তথ্য লাভ কৰাৰ পিছতেই আৰক্ষী প্ৰশাসন আৰু উদ্ধাৰকাৰী দল সেই স্থানত উপস্থিত হয়। নদীত পৰি যোৱা আৰ্টিগা বাহনখন ট্ৰেক্টৰৰ সহায়ত উলিয়াবলৈ চেষ্টা কৰে। দুৰ্ঘটনাত জীৱিত অৱস্থাত নৈৰ পৰা উদ্ধাৰ কৰা কিশোৰীগৰাকীক চিকিৎসাৰ বাবে ৰামনগৰ চৰকাৰী চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। জানিব পৰা মতে গাড়ীখনত 4-5গৰাকী ছোৱালী আছিল। এই দুৰ্ঘটনাত প্ৰাণ হেৰুওৱা 8জন লোক পঞ্জাৱৰ পাটিয়ালাৰ। ইয়াৰ ভিতৰত আছে 5জন পুৰুষ আৰু 3গৰাকী মহিলা। আন 2গৰাকী মহিলা ৰামনগৰৰ বাসিন্দা বুলি জানিব পৰা গৈছে। ইয়াৰে এজনে প্ৰাণ হেৰুৱাইছে আৰু এজনক নিৰাপদে উদ্ধাৰ কৰা হৈছে। বৰ্তমান আৰক্ষীয়ে মৃতদেহকেইটা মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰি ঘটনাৰ তদন্ত আৰম্ভ কৰিছে।